লাহে উঠা লাহে উঠা ভাইটি এফালে চাই দিয়া ভাইটি সদায় বিয়া হৈ গ'ল ন পাৰ হৈ পাৰ হৈ বলা এয়া বাইদেউ আৰু এজনী বৌ বাৰী চাব আহিলো আমবাৰী বলক এই ভাইটিহঁতৰ আম বাৰীলৈ আহিলো এইকেইটা আম টিকলা টিকলা কি নাম আছিলে আমজোপা কি নাম আছিলে অমৰপালি কেইবছৰ হৈছে এই আমকেইটা দুবছৰ কোনে কোনে ৰুইছিলা মই দেউতা আৰু দাদা সৰু সৰু হৈ তুমিও সৰু হৈ আছিলা ন তোমাৰ ভিডিঅ' বহুত একদম মাটি মাটিলৈকে লাগি আছে এনেকুৱা পুলি নে কি বুলি আনি থৈছে আকৌ এইজোপা মধুৰী অঁ কি নাম হৈছিলে নামটো পাহৰিলো বিলাতী মধুৰী নি এথপা থপাকে লাগে এনেকুৱাকে এইজোপা জাতটো কি আছিলে ককাইদেউ হেৰিটো গুটিটো পাতলাই ন তেনেকুৱা নিচিনাই অঁ গুটিটো দেখিছোঁ এইটো আমৰ পাতলাই সেইটো মানে অকণমান সোণালী ৰঙৰ টাইপৰ দেখোঁতেই সুবৰ্ণ ৰেখা নেকি ক'লে অমৰপালি মল্লিকা সুবৰ্ণ ফুলিছিলহে চাগে আকৌ নতুনকে এইটোৱে সুবৰ্ণ ৰেখা কোৱাটো ন অ হেয়া থকা জুপিহে ন কিছুমান পোক পতংগ সেইবোৰ নাইকিয়া কৰিবৰ কাৰণে কীটনাশক ব্যৱহাৰ কৰিব লাগে আৰু যেতিয়া ফুলবিলাক ফুলিব তেতিয়া আৰু একো আপুনি স্প্ৰে কৰিব নোৱাৰিব আমাৰ মানুহবোৰে কি কৰে মানে ধুৱাই দিয়ে বা কিবা পোকৰ টোপ মাৰি দিয়ে সেইটো ভুল আচলতে কাৰণ কেলে কথা এটা আছে নহয় পতংগৰ পৰা আচলতে ধুৱাই দিব নালাগে তাত পোক পতংগ চৰি পতংগ আহিবই নোৱাৰে গতিকে যেতিয়া প্ৰায় 80% ফুলিব তেতিয়া কিছুমান হৰ্মন স্প্ৰে কৰিব লাগে মানে আৰু ইহঁতক কি হয় আমাৰ বহুতে কি হয় পুলিটো লগাই আপডাল কৰিব নাজানে বাচিলে বাচিলে যদি কেনেবাকৈ যদি কিবা এটা মানে ফুলিলেও অৱশেষত আমটো বা কলিবিলাক নৰয় তাৰমানে সেই যে গোবৰ জাবৰ দিবলৈ ক'লোঁ সেই খৰাং সময়টোতে ফুল ফুলৰ কাৰণে তাক আগতীয়াকৈ প্ৰস্তুতি কৰি ৰাখিব লাগিব তাৰমানে প্ৰস্তুত চলাব লাগিব তাৰমানে যদিহে ইয়াত প্ৰয়োজনীয় যিখিনি উপাদান সেইখিনি যোগান ধৰিলেহে সিহঁতৰ মানে ফুল ফুলবিলাক সঠিক হয়